Hello, what's up guys? This is Rupam Rabha and you are watching PomTube. আজিৰ ভিডিওটো হল এটা মোবাইলত দুটা WhatsApp কেনেকৈ কৰে আৰু হেতু জানিবৰ কাৰণে মোৰ ভিডিওটো আপোনালোকে শেষলৈকে চাই থাকক। তো without wasting any time, let's start the video. আপোনাৰ এটা WhatsApp আছে, তাৰ পিছতো যদি আপুনি আন এটা WhatsApp ইউজ কৰিব বিচাৰে তেনেহলে আপুনি হেতু কৰিব পাৰি। তাৰ কাৰণে আপুনি কৰিব লাগিব ফাৰ্স্ট আপোনালোকে যাব লাগিব প্লে ষ্টৰত। প্লে ষ্টৰত যোৱাৰ পিছত আপুনি টাইপ কৰিব লাগিব WhatsApp বিজনেছ। তো WhatsApp বিজনেছ ওলাইছে, তাতে আপুনি ক্লিক কৰক। তাৰ পিছত এইটো আহি যাব, যেটো মই আগতে ইনষ্টল কৰি থোৱা আছে। তো মই সিধাই ওপেন কৰিম, আপোনালোকে ইনষ্টল কৰি লওক। এইটো 20 MB হয়, জলদি হৈ যাব, বেছি দেৰি নালাগে। তো মই ফাৰ্স্ট ওপেন কৰিম। ওপেন কৰাৰ পিছত WhatsApp তো যেনেকুৱা ইন্টাৰফেস এইটো হেনেকুৱাই, আপোনাৰ প্ৰসেসটো সেম একে। তো আপুনি ফাৰ্স্ট এইটো এগ্ৰি এন্ড কন্টিনিউ ক্লিক কৰক। তাৰ পিছত আপোনাৰ নম্বৰটো ক্লিক কৰক। মই আপোনালোকক এইটো কৰি নেদেখুৱাও, আপোনালোকে নিজে কৰি ল'ব। WhatsApp তোৰ দৰে একে হয় এইটো। তো আপোনালোকে এইটো খোলক আৰু এনজয় কৰক। দুটা WhatsApp ইউজ কৰক। তো বন্ধুসকল, আপোনালোকে গম পালে যে এটা মোবাইলত দুটা WhatsApp কেনেকৈ ইউজ কৰিব পাৰি। মোৰ ভিডিওটো যদি ভাল লাগিছে তেনেহলে লাইক কৰক, কমেন্ট কৰক, শ্বেয়াৰ কৰক আৰু মোৰ চেনেলটো সাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব।